আপোনালোক সকলোকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনালোঁ। মই সদায় এনেকুৱা এটা দিনৰ বাবে ৰৈ থাকোঁ যিদিনাখন মই গাৰ্ডেনৰ এটা ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিব পাৰোঁ। আজিও সেই স্পেচিয়েল দিনটো আহি গ'ল, মই গাৰ্ডেনৰ এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে প্ৰকৃতিৰ ৰংবোৰ নিশ্চয় ভাল পায় আৰু এই ৰঙে যেন আপোনালোকৰ জীৱনবোৰো ৰঙীন কৰি তোলে। মই তাৰে কামনা কৰিলোঁ। ষ্টে হেল্ডি, ষ্টে হেপ্পী এণ্ড হেপ্পী ৰিপাব্লিক ডে টু অল অফ ইউ।